প্ৰয়াস এক স্বপ্ন পূৰণৰ ছাৰ আপোনাৰ বাবে আমাৰ এটি সৰু প্ৰয়াস এখন সযতন হৃদয় আৰু এযোৰ অযতন পোছাকেৰে হাঁহিমুখীয়া মানুহজন কাৰোবাৰ বাবে ত্ৰিদীপ কাৰোবাৰ বাবে ত্ৰিদীপ দা আৰু বহুতৰে বাবে ত্ৰিদীপ ছাৰ বন্ধু মহলৰ মাজত ছাৰ প্ৰিয় পুৱাই কান্ধত বেগ ওলোমাই লগত ৰং তুলি আৰু নাটকৰ পাণ্ডুলিপি লৈ ছাৰ ওলায় নিৰবিচ্ছিন্নভাৱে কাম কৰা ত্ৰিদীপ ছাৰ বন্ধু মহলে নাম দিছে কৰ্মবীৰ কি অভিনয় কি সাহিত্য কি ছবি কি শিক্ষকতা ছাৰ আপুনি নহলে একোৱেই নহয়চোন বহুদিন দেখা নাই আপোনাক আপুনি অহা নাই যে সেইকাৰণেই বিদ্যালয় চৌহদত শাৰী পাতি থকা দেৱদাৰু কেইজোপাই অভিমানতে কুঁহিপাত পেলা নাই শ্ৰেণীকোঠাৰ পৰা ভাহি অহা নাই এজাউৰি খিলখিলনি ফুটবল খেলি থকা ল'ৰাবোৰে অনাহকতে হাই ৰুমি কৰা নাই ছাৰ সকলোতকৈ ওখ আছিল সেয়ে হয়তো আকাশখন প্ৰথমেই আৰু ভালকৈ দেখিছিল আৰু কৈছিল তোমালোকৰ শ্ৰেণীকোঠাৰ পৰা ওচৰ হৈ পৰা আকাশখন নীলা হৈয়ে আছে চাগে ছাৰ আমাৰ মাজৰে একাংশই আপোনালৈ লিখিছে আকাশখন নীলা আছিল চাগে অথবা আপুনিয়েই হয়তো আছিল সেই নীলা বহল হৃদয়ৰ আকাশখন আমি চৰাইবোৰে উৰিছিলো আপোনাৰ মন আকাশত খেলিছিলো হাঁহিছিলো মাজে মাজে চিঞৰি কান্দিছিলো তেতিয়া আপুনি আমালৈ আগবঢ়াই দিছিল বিশাল সেই সহায় মৰমৰ হাতখন পিতৃ হৈ দিছিল উপদেশ মাতৃ হৈ সান্তনা ছাৰ যেতিয়াই আমালৈ মনত পৰিব তেতিয়াই আমালৈ চাব ছাৰ প্ৰতিশ্ৰুতি আকাশখন নীলা হৈয়ে থাকিব ছাৰ চতুৰ্থ শ্ৰেণীৰ নেওতা মৌখিকৰ বহি যাবৰ লগতে কিয় পঠিয়াই নিদিলে এই কবিতাটি আপোনাৰ ভাৱ বহুদিন হল বোধ কৰো গল হয়তো ৰল হল বুলি ভাবোতেই গল বুলি আহোতেই ৰল বুলি তুলোতেই আহ বুলি মাতিলেহি পাই ভাবো বুলি লওঁতেই আহো বুলি কওঁতেই তুলো বুলি ধৰোতেই বল বুলি নিলেহিয়েই পায় সময় যে হলেহিয়েই পায় কোনেও নজনাকৈ ঘৰ চিৰিকাৰ জাকটো ভুৰুংকৈ উৰি গল আৰ্টিষ্ট গিল্ডত ছবিবোৰে উচুপি থাকিল নাটকৰ চৰিত্ৰবোৰে হুমুনিয়াহ কাঢ়িলে আপোনাৰ ৰঙীন ছাতিটোৰ তলত নিভিজাকৈ সোমাই থকা আমিবোৰৰ বুকু খেজুৰৰ কাইতে বিন্ধি গল পাতবোৰ সৰি ৰল ত্ৰিদীপ ছাৰ নোহোৱা হল ছাৰ আপোনাৰ ভাগৰ লাগিছিল এতিয়াহে এয়া ধৰা পেলাইছো আমি আপোনাক জিৰণিৰ প্ৰয়োজন আছিল সেইবুলি আমাৰ মনত আপুনি জিৰণি লৈ থাকিব নোৱাৰিব এজাক চৰায়ে কিচিৰ মিচিৰ কৰি উবুৰি খাই পৰিব আপোনাৰ ডালে পাতে ছাৰ আনৰ শটবোৰ আপুনি ঠিকেই চাইছিল শুধৰাই দিছিল কিন্তু নিজকে কিয় ফ্ৰেমৰ পৰা আঁতৰাই ৰাখিছিল ছাৰ বহু দিনৰে পৰা এজাক মানুহে আপোনাক লগ পাবলৈ ৰৈ আছে আপুনি কাহানিও জিৰাব নোৱাৰে ত্ৰিদীপ ছাৰ বহু দেৰি হল উঠক কাইলৈ গীত মাতৰ গধূলি